চাওক বন্ধুকল মানুহৰ সকলো এটা সপোন থাকে যে কিবা এটা যদি আপুনি বিজনেছ কৰে তাত আপোনাৰ লাভ হ'ব কিন্তু মোৰ ভাল হ'ল চাওক এখন গাড়ী আনিলোঁ সেই গাড়ীখন আনি মোৰ মানে সদায় টেনচন ওলাই যাওঁতেও টেনচন আহোঁতেও টেনচন মানে টেনচনেই টেনশ্যন কি ক'ম মানে আজি বহুত কথা ক'ম এই গাড়ীখনৰ বিষয়ে আপোনালোকৰ যদি এনেকুৱা এখন আচলতে মানে পিয়াজিঅ' এপে আছে ইলেক্ট্ৰিক এপে আছে আপোনালোকৰ কথাটো মানে গম পাওক যে কি হ'ব মানে ইমানেই টেনশ্যন হৈ থাকে ইমানেই টেনশ্যন হৈ থাকে মানে গাড়ীখনক লৈ মানে একদম মোৰ মাথাটো একদম মানে গৰম হৈ গৈছে নমস্কাৰ মই বিকাশ আৰু আপোনালোকে চাবলৈ আৰম্ভ কৰিছে বিকাশ নিউ ব্লগছ আৰু এতিয়া মই আহি পালোহি ঘৰ বহুত দিন আচলতে মই আপোনালোকক ব্লগ দিব পৰা নাছিলোঁ কিন্তু আজি ব্লগ দিয়াৰ উপযুক্ত সময় আহি পৰিছে কাৰণ আকৌ আজি আমি মানে কথা পাতিম এই গাড়ীখনৰ বিষয়ে এই গাড়ীখনৰ বিষয়ে কেইটামান আপোনালোকক মই আজি গুৰুত্বপূৰ্ণ কথা ক'ম যিকেইটা কথা যদি শুনে তেন্তে আপুনি এই গাড়ীখন অনাৰ আগত আপোনাৰ লাভ হ'বনে লোকচান হ'বনে নে কি কি ক্ষেত্ৰত কি হ'ব সেই কথাটো আপোনালোকে আচলতে ভালকৈ অনুধাৱন কৰিব পাৰিব তেন্তে বলক পলম নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ চাওক বন্ধুসকল মানে কালি মোৰ লগত এনেকুৱা এটা ঘটনা হ'ল যিটো মানে ঘটনা আজি আপোনালোকৰ আগত মই আচলতে ক'বলৈ ওলাইছোঁ কালি মই গাড়ীখন আচলতে পূৰা মানে ফুল চাৰ্জ দি নিছিলোঁ আপোনাৰ প্ৰায় দুটা বজাতে ওলাইছিলোঁ আৰু দুটা বজাতে ওলাই আপোনাৰ ভাড়া চাড়া মাৰিলোঁ কালি বাৰু মোৰ আপোনাৰ মানে হেৰিও ভাল আছিলে বজাৰো ভাল আছিলে চ' দুটা বজাৰ পৰা ৰাতি আঠটা বজালৈ মাৰিলোঁ আৰু তাৰপিছত ৰাতি আঠটা বজাত কি হ'ল আপোনাৰ মানে আপোনাৰ ঘৰলৈ আহিব সময় হৈছে আৰু লাষ্টত চাৰ্জ এঘাত আছে মানে মানে লাল লাইটটো মানে আপোনাৰ অন হৈ গৈছে আৰু তাৰপিছত মই ভাবিলোঁ যে মই এতিয়া যাওঁগৈ আৰু সেই য'ত মানে আপোনাৰ লাল লাইটটো অন হৈছিলে তাৰ পৰা মোৰ ঘৰলৈ আপোনাৰ পাঁচ কিলোমিটাৰ আছে হাঁ কিন্তু এই সেইখিনি সময়তে আকৌ মই এফালে আপোনাৰ ভাড়া এটা পাই গ'লোঁ মই আপোনাৰ তালৈ গুচি গ'লোঁ তাৰপিছত তাৰ পৰা আকৌ ভাবিলোঁ যে মই এতিয়া আপোনাৰ আৰু মই ভাড়া চাড়া নামাৰোঁ এতিয়া আপোনাৰ বহুত ৰাতিও হৈছে মই আপোনাৰ সোনকালে মানে মই আপোনাৰ যাওঁগৈ কিন্তু আকৌ ট্ৰেইনৰ আকৌ এটা ভাড়া পাই গ'লোঁ সেই ট্ৰেইনৰ ভাড়াটো পাওঁতে যেতিয়া মানুহখিনি উঠাই আনিছোঁ তেতিয়া একো নাই কিন্তু অনাৰ পিছত অলপ দূৰ আহিয়ে আচলতে গাড়ীখন তিত তিতাবলৈ আৰম্ভ কৰিলে মানে আপোনাৰ মানে বেটেৰী শেষ হ'লে যে আপোনাৰ সেই এটা দিয়ে ৱাৰ্ণিং এটা দিয়ে সেই মানে আপোনাৰ ৱাৰ্ণিংটো দিলে ৱাৰ্ণিংটো দিয়াৰ লগে লগে মই ভাবিছোঁ শেষ নহ'ব কিন্তু অলপ দূৰত আহি পেলানি আপোনাৰ মানে গাড়ীখন অফ হৈ গ'ল আৰু অফ হৈ যোৱাৰ পিছত আপোনাৰ মানে কি হ'ল মই আপোনালোকক মই দেখাই আছোঁ অফ হৈ যোৱাৰ পিছত আপোনাৰ গাড়ীখন নিজে নিজে আপোনাৰ বন্ধ হৈ গ'ল আৰু বন্ধ হৈ গৈ ইয়াত ওলাইছে পি ওৱান জিৰ' তাৰপিছত ওৱান জিৰ' মানে সেনেকৈ ওলাইছে তাৰপিছত আপোনাৰ মানে গাড়ীখনতো বন্ধ হৈ গ'ল ইফালে মানুহ উঠি আছেই এতিয়া মানুহে কৈছে যে দাদা আমাৰো দেৰি হৈছে আপুনি মানে বলক মানে মই হাত টেনশ্যনত পৰিলোঁ তাৰপিছত মই আপোনাৰ গোলাঘাটলৈ আপোনাক ফোন কৰিলোঁ আপোনাৰ মানে যিকেইজন আপোনাৰ মেকানিক আছিলে আপোনাৰ কিৰণ হওক আপোনাৰ প্ৰণৱ হওক বা আপোনাৰ মানে গোলাঘাটৰ পিয়াজঅ' মানে যিজন আপোনাৰ মানে মেনেজাৰ তেওঁৰ নামটো আছিলে ৰজ কালি মানে তেওঁলোক ফোন কৰিলোঁ কিন্তু মানে ফোন কৰাৰ পিছত সেই মানুহকেইজনে মানে ইমানেই ভাল মোক ৰেচপন্স দিলে যে তুমি গাড়ীখন মানে দহ মিনিটমান অফ কৰি থোৱা আৰু তাৰপিছত আকৌ অন কৰা তুমি আৰামত আহিব পাৰিবা আৰু সেই মানুহজনৰ কথা মানে মতেই মই মানে দহ মিনিট অফ কৰি দিলোঁ অফ কৰি দিয়াৰ পিছত আপোনাৰ অন হৈ গ'ল অন হৈ যোৱাৰ পিছত মই যেন তেন ঘৰ আহি মানে হেৰি কৰিলোঁ আৰু পালোহি কিন্তু মই এই মানে সেইটো কথাই ক'ম যদি আপুনিও ইলেক্ট্ৰিক গাড়ীখন আনিম আনিম বুলি ভাবি আছে তেতিয়াহ'লে আপোনাৰ সেগাল ইলেক্ট্ৰিক গাড়ী আছে মণ্টা হওক গগৈ হওক মানে সেগাল ইলেক্ট্ৰিক গাড়ী আছে কিন্তু ইলেক্ট্ৰিক সেইখিনি গাড়ীৰ ভিতৰত আপোনাৰ যদি মানে পইচাকেইটা আপোনাৰ কষ্টৰ যদি পইচাকেইটা অনিষ্ট হোৱাটো নিবিচাৰে তেন্তে হ'লে আপুনি এই পিয়াঁজী অট'খন মানে ল'ব পাৰে আৰু আপুনি যদি মানে গোলাঘাটৰ বাসিন্দা হয় তেতিয়া গোলাঘাটৰ ডিলাৰটো আছে আপুনি তাৰপৰা গৈ থানিব পাৰে মানে এটা কথা ক'লোঁ যে যিকেইজন মই মানুহলৈ ফোন কৰিছোঁ আপোনাৰ মেকানিকেই হওক বা আপোনাৰ মেনেজি মানে হেৰিয়ে হওক মেনেজাৰে হওক মানে যিটো ৰেচপন্স দিলে নহয় একদম সঁচাকৈ একদম মানে আপোনাৰ বুকু লাগি গৈছে আৰু মোক এটা কথা ক'লোঁ মই গাড়ীখন আপোনাৰ প্ৰায় দুবছৰ পাৰ হৈ গ'ল কিন্তু আজিলৈকে মোক এই গাড়ীখনে কেতিয়াও মোক কোনোদিনেই মানে কোনো অসুবিধাত কিন্তু এতিয়ালৈকে মোৰ পেলোৱা নাই আৰু মানে সকলোকে মই সেইকাৰণে আপোনাক ধন্যবাদ দিছোঁ যে ইমান ৰাতি ফোন কৰাৰ পিছতো যে মানে ডিলাৰৰ মানুহকেইজনে ফোনটো মানে ৰিচিভ কৰিছে আৰু মোক ইটো কয়টো কয় এনেকৈ মানে কৈছে আৰু তাৰ ফলত কোনো মানে অসুবিধা নোহোৱাকৈ মই আপোনাৰ ঘৰ আহিবলৈ মানে আপোনাক সক্ষম হ'লোঁ চ' আপোনাকো কৈছোঁ আপুনিও যদি এখন ইলেক্ট্ৰিক গাড়ী ল'ম ল'ম বুলি সেই কৰি আছে ভাবি আছে তেনেহ'লে আপুনি যদি গোলাঘাটৰ বাসিন্দা হয় তেতিয়াহ'লে আপুনি মানে গোলাঘাটৰ কি কয় ৰেল গেটখন পাৰ হৈ আপুনি পাব মই কি কয় তেখেতলোকৰ মানে যিখিনি আপোনাৰ মানে ফোন নাম্বাৰ আছে মই দি দিম কিন্তু আপোনালোকে মানে সেইখন গাড়ী লওক মানে পিয়াজো এইখন গাড়ী যদি আপোনালোকে লয় তেন্তে আপোনাক এইখন গাড়ী কেতিয়াও আচলতে প্ৰব্লেমত নেপেলায় আৰু মেইন কথাটো হ'ল যে ইয়াৰ যিটো আচলতে কষ্ট সেইটো কষ্টটো বহুত কম মানে আপোনাৰ মানে মানে ভাল কৰিবলৈ ইমান মানে নগ'লেও হ'ল আৰু এবছৰত আপুনি দুমাহ মানে দুবাৰমান গ'লে হ'ল যদি আপোনাৰ ৰাস্তা অলপ মানে হেৰি আছে ভাল আছে আমাৰ বাৰু ইমান ৰাস্তা এইটো ভাল নহয় চ' মই আপোনাৰ দুই তিনিমাহ মূৰে মূৰে যাওঁ চ' সেইটোৱে ক'লোঁ আপোনাকো যদি গাড়ীখন আনি মানিম বুলি ইলেক্ট্ৰিক গাড়ীখন মানে আনি মানিম বুলি যদি একো আছে ভাবি আছে তেন্তে আপোনাৰ কাৰণে এই গাড়ীখন কিন্তু বেষ্ট হ'ব